সুপ্রভাত মরমৰ ছাত্র ছাত্রী সকল, আজি কুইজৰ হিতান্তি মই আগবঢ়াব বিচাৰিছো। পুনপ্রথমে মোৰ প্ৰশ্নটো নিম্ন শাখাৰ কাৰণে আগবঢ়াইছো, তোমালোকৰ কাৰণে মই এটি হাতৰ লৈ আহিছো, মন দি শুনিবা আৰু উত্তৰটো ঘপককৈ দিবলৈ চেষ্টা কৰিবা দেই। চাৰিটাকৈ ভৰি মোৰ, হাত হলে দুখন, আনক মই কোলাত লওঁ যিমানে হওক ওজন। শুদ্ধ উত্তৰ। এতিয়া মোৰ প্ৰশ্নটো মধ্য শাখাৰ কাৰণে, তেনেই সহজ এটা প্ৰশ্ন লৈ আহিছো। জয়মতী কুঁৱৰীক শাস্তি দিয়া পথাৰখনৰ নাম কি আছিল? শুদ্ধ উত্তৰ। এতিয়া মোৰ প্ৰশ্নটো উচ্চ শাখাৰ কাৰণে আগবঢ়াইছো। নোবেল বঁটা লাভ কৰা প্ৰথমগৰাকী ভাৰতীয় মহিলাৰ নাম কি আছিল? পাৰিবানে? নোৱাৰা যদি মই উত্তৰটো কৈ দিছো, মনত ৰাখিবলৈ চেষ্টা কৰিবা। মাদাৰ টেৰেছা। আজিৰ বক্তব্য শিতানত তোমালোকক মই চমুকৈ এটি কাহিনী ক'বলৈ লৈছো। এজন ৰজাই এবাৰ তেওঁৰ তিনিজন মন্ত্ৰীক ক'লে যে, তোমালোক তিনিওজনে গৈ বাগিচাৰ পৰা তিনিটাৰ মোনাত ভৰ্তি কৰি ফল মূল ভৰাই লৈ আহিবা। কথামতেই কাম, তিনিওজন মন্ত্ৰীয়ে তিনিটা মোনা লৈ বাগিচালৈ গ'ল আৰু বাগিচাত গৈ ফল মূল ভৰাবলৈ আৰম্ভ কৰিলে। প্ৰথমজন মন্ত্ৰীয়ে পকা পকা ফলবোৰ মোনাত ভৰালে আৰু পুৰঠ পুৰঠ ফলবোৰ চাই মোনা ভৰাই ভৰ্তি কৰিলে। দ্বিতীয়জন মন্ত্ৰীয়ে কি কৰিলে? তেওঁ ভাবিলে, ৰজাইনো এই মোনাবোৰ চাবলৈ ক'ত সময় পাব, তেওঁতো দূৰৰ পৰাহে চাব, গতিকে মই তলত বাগিচাত পৰি থকা জাবৰ জোঁথৰ পাত এইবিলাক ভৰাই ল'লে তাৰ ওপৰত কেইটামান ফল মূল ভৰালে। তাৰপাছত তৃতীয়জন মন্ত্ৰীয়ে ভাবিলে, ৰজাইটো নাচায় ক'তনো মোনাটো খুলি চাব, দূৰৰ পৰাহে চাব, গতিকে মই তাত জাবৰ জোঁথৰ বাগিচাত যি পৰি আছে তাকে ভৰ্তিকৈ ভৰাই লওঁ। সেইবুলি তেওঁ ভৰাই ল'লে আৰু আৰামেৰে সেই সময়খিনি বাগিচাত কটালে। তাৰপাছত ৰজাৰ ওচৰলৈ বেগকেইটালৈ যেতিয়া মন্ত্ৰীকেইজন আহিলে, তেতিয়া ৰজাই ক'লে যে তেওঁলোক তিনিওজনকে এমাহৰ কাৰণে বন্দী কৰি থোৱা হওক আৰু বাহিৰৰ পৰা তেওঁলোকলৈ কোনো খাদ্যৰ যোগান ধৰা নহ'ব। তেতিয়া তেওঁলোকৰ অৱস্থা কি হ'ব পাৰে বাৰু? প্ৰথমজন মন্ত্ৰী ভালেই হ'ল, কাৰণ তেওঁৰ মোনাত ভাল পকা ফল আছিল, পুৰঠ ফল আছিল। প্ৰথমতে তেওঁ পকা ফলসমূহ খালে, তাৰপাছত পুৰঠ ফলসমূহ পকিবলৈ ধৰিলে, সেইসমূহ খালে তেওঁৰ মাহটো ভাল ধৰণেই পাৰ হৈ গ'ল। কিন্তু বাকী মন্ত্ৰীকেইজনৰ অৱস্থা কি হ'ব? যিজনে অলপ ফল মূল ভৰাইছিলে তেওঁ অলপ দিন ফল মূলসমূহ খালে, বাকী সময়খিনি তেওঁ বৰ কষ্টেৰে নাখাই নবৈ শুকাই খিনাই পাৰ কৰিলে, আৰু শেষৰজন মন্ত্ৰীৰ অৱস্থাটো তেনেই কাহিল, কাৰণ তেওঁতো মোনাত একো ফল ভৰোৱা নাছিল, গতিকে খাবলৈ নাপায় তেওঁ মৃত্যুমুখত পৰিব লগা অৱস্থাত পৰিল। এইটোৱে আছিল কাহিনীটো। কাহিনীটোৰ জৰিয়তে আমি কি বুজিব পাৰিছোঁ বাৰু? আমি বুজিব পাৰিছোঁ যে নিজৰ কৰ্তব্যত আমি কেতিয়াও অৱহেলা কৰিব নালাগে। এতিয়া তোমালোকৰ যিহেতু প্ৰধান কৰ্তব্যই হৈছে শিক্ষা আহৰণ কৰা, জ্ঞান অৰ্জন কৰা, গতিকে সেইখিনিকে নকৰি তোমালোকে যদি বাহিৰা কিছুমান কামত সময়সমূহ অতিবাহিত কৰিবলৈ চেষ্টা কৰা, তেতিয়াহ'লে তোমালোকৰ অৱস্থা সেই পাছৰ মন্ত্ৰীকেইজনৰ দৰেই হ'ব। গতিকে তোমালোকে এই অমূল্য সময়খিনিত অবাবত নষ্ট নকৰি খুব ধুনীয়াকৈ শিক্ষা আহৰণ কৰা, জ্ঞান অৰ্জন কৰা, তেতিয়া ভৱিষ্যত জীৱনটো তোমালোকৰ সুন্দৰ আৰু মধুময় হৈ পৰিব। আজিলৈ তোমালোকক এইখিনিকে আহ্বান জনালোঁ। ধন্যবাদ।